Mas yami ko ya sa happy rope. Ayo positif sih rope way Guwahati itu north side ada sih ya north side ada south side lah zambole bahvi cukin itu kiki ya, aji soleban asalnya, pati kita antar tuh lasta video deh gempa malu, itu ya opole gue ya sur, hundi bola kau nih, ini opole juga tangki dalam ini rope itu, ipa bolpari, ini mazat. Umanondo mandir. এইখন এখন জাননী নথিস ইয়াত লিখা আছে আপোনালোকৰ মূল 8টা পৰা 12টা লৈকে 12টা পৰা আকৌ 2টা পৰা আছে আপোনালোকৰ টিকেট কাউণ্টাৰ এটো টিকেট কাউণ্টাৰ বা এটো সেকেন্ড চেকিং হয় ইয়াত চেকিং বহুত হেভি কি হয় আপুনি ধৰি লওক গুটকা খোৱা মানুহৰ গুটকা নিব নোৱাৰিব ইয়াত গুটকা লৈকে চেকিং হয় ya bisa checking next soi gue sejak checking apa bisa dapner akhirnya bawa tiket counter mana tiket dua besok dapat ya tiket check kau itu, aru ini pilih sopia se wheelchair wheelchair dapner lupa mana jihokolnya khusus kali pun mau ya bidho boy kostor mana ya zabo karena ikon sopi ya dibawa kau itu karena bisa ya deh bawa mi tiket check kau tiket check kau lah gue se tiket cek korar bisa dapunol ke aku jodoh rupiah itu roti bakarane zapa lagi bawa rupiah itu roti bakarane itu ini ulah itu hokolo mana rule law mata kampu soli gue thake tiap rupiah oleh kami go ya su go itu aku tiap rupiah oleh thibole itu rasta ya zapa lagi bawa rupiah itu aja tiap next kami zapa lagi bawa तो फाइनली रुपियो पहुंच गया रुपियो तो एतिया पाय गलि पुआ बिषत आमी मानुबो नामा बिषत आमी उठिबो पारिम एतिया किमान नामिबो माने रुपियो पापा अवस्थात बहुत स्लो मोशन आहे एदा माने स्टेशन तो जेतिया पाहि तेतिया लप स्लो मोशन जेतिया जाय माने स्पीडे जाय लप खुटा सुटा बोर तको मान स्लो के जाय एतिया रुपियो पाय गलि बहुत ठेपा जगी আছে উঠিব কাৰণে আমিও উঠিব লাগিব আপোনালোকও আহক ৰপিও টিকেট টিকেট কাটি এতিয়া ওকে উফৰাম মেবা উঠি গলো ৰপিও ৰপিও ওপৰৰ পৰা আপোনালোকক সৌন্দৰ্য মই একাধিক কমে দেখাই যাম এতিয়া এপিনি আছে আপোনালোকৰ নৈকাখৰিয়া জেগা হম নৈকাখৰিয়া ওপৰত আছে সিলিং ডাল জিডালে ৰপিওটো টানি লৈ গৈ থাকে এবো হম ব্যক্তি এটা মোবাইলত ব্যস্ত আছে মোবাইলৰ মানে ইজনে কেমেৰা কৰি আছে মানে কিছু মানে ফটো মাই আছে ভিডিও বনাই আছে তলৰ দৃশ্যটো মই দেখাই গৈ আছো সাইডৰ দৃশ্য দেখাই গৈছো আপোনালোকে মুঠতে উপভোগ কৰি যাও এতিয়া মোৰ ভিডিও বনাই বহুত মন গৈছে কাৰণে ভিডিও বনাই আছো সাইডে সাইডে দেখাই যাবলৈ চেষ্টা কৰিছো চাওক আপোনালোকে ওপৰৰ পৰা কি সৌন্দৰ্য সঁচা কথা ক'বলৈ গ'লে যেতিয়া মাজত পোৱা যায়গৈ ৰূপেটো উঠি উঠি গৈ থাকিলে অলপ অলপ ভয় অনুভৱ হয় কাৰণ ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰত গৈ থাকিলে সকলোৱে প্ৰথমবাৰৰ অভিজ্ঞতাটো ল'বলৈ গ'লে অলপ ভয় ভয় লাগিবই সেইকাৰণে মুখৰ মাত হেৰাই গৈছে মোৰ মাজে মাজে ভিডিঅ' বনাইছোঁ মাজে মাজে ছাইডবোৰ চাইছোঁ সেইকাৰণে ভয় অনুভৱ হৈছে অলপ অলপ মাজৰ যেতিয়া খুটাটো পাইহি তেতিয়া অতিকৈ বেছি ভয় লাগে কাৰণ ওপৰলৈ গৈ আকৌ তললৈ আহি যায় এবাৰ দুবাৰ যেতিয়া আপোনালোকে এইদৰে অহা যোৱা কৰিব এই ভয়সমূহ নাইকিয়া হ'ব যিসকলে বেছি ভয় লগা ব্যক্তি তেওঁলোকে নুঠাই ভাল কাৰণ বহুত ওপৰে যায় যিসকল নিজকে অলপ হাহক হাহক লাগে সেইসকলে যাব পাৰে এতিয়া চাওক সকলো ব্যস্ত মোবাইলত চব মানুহ মানে এতিয়া নতুন নতুন অভিজ্ঞতা ল'বলৈ আহিছে ইয়াত
এজনে ব্যক্তি আহে ৰোপৱেটোৰ ফালৰ পৰা এজন ব্যক্তিক পঠায় যিজনে মানুহবোৰক সাহস দি যায় এই হৰুলাটো ভয় কৰিছে এপিনি আহি আছে ওচৰত উমানন্দ মন্দিৰটো উমানন্দৰ মন্দিৰ কাষ চাপি আহি আছে লাহে লাহে হ'লেও 10-15 মিনিট লাগে পাৰ হওঁতে 1.8 কিলোমিটাৰ আছে বুলি কৈছে এতিয়া আমি পাই গৈছোঁ সি লাহে লাহে উমানন্দ কাষ চাপিলোঁ উমানন্দৰ পৃথিৱী বিখ্যাত উমানন্দৰ মন্দিৰ এইটো এটা নদীদ্বীপ যেনেধৰণে মাজুলী আছে মাজুলীতকৈ সৰু আৰু উমানন্দ মন্দিৰটো তো ফাইনেলি এতিয়া আমি পালোহি উমানন্দৰ ওপৰৰ দৃশ্যটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যিমান যি ধুনীয়া সৌন্দৰ্যৰ দেখাই গৈ আছে এতিয়া উমানন্দৰ ওপৰত উমানন্দলৈ আহিবলৈ ফেৰীৰ যোগেদি আহিব পাৰি ইয়াত ৰোপৱে যোগেদি আহিব নোৱাৰে কিন্তু ওপৰৰ পৰা বৰ যিমান ধুনীয়া সৌন্দৰ্যটো সেইটো দেখাব পাৰি আৰু এইটো এতিয়া আমি ড্ৰোন শ্বট লোৱালেখীয়া হৈ আছে এতিয়া ওপৰৰ পৰা দৃশ্যটো তো নতুন অভিজ্ঞতাসমূহ দেখাই গৈ আছোঁ এতিয়া ৰোপৱে খুঁটাৰ ওপৰেদি আহি এইটো নেক্সট ষ্টেচন পাইছোঁহি নেক্সট ষ্টেচনটো হৈছে কাছাৰ বুলি কয় ষ্টেচনটো এই কাছাৰ ষ্টেচনত বহুতো মানুহ ৰৈ আছে এই ভিতৰ চাইডলে দেখিব পাৰিব আপোনাৰ ফাইনেলি গৈ আহিলোঁ সকলো মানুহ ৰখি আছে বহুত ডিচিপ্লিনত কাম কৰাই আছে ৰোপৱেৰ মজাটো ভয় ভয় লাগিলে অলপ ভয় লাগিলে ভাল লাগিলে কিন্তু ফাৰ্ষ্ট টাইম আহিছোঁ না ফাৰ্ষ্ট টাইম আশা আছিলে আপোনালোকেও এবাৰ আহি চাই থৈ যাবহি কি মজা 100 টকাকে 120 টকা অহা যোৱাটো 120 টকা হ'ব আপোনালোকে দেখা পাব উমানন্দ মন্দিৰ ওপৰে আহে।